নমস্কাৰ বন্ধুসকল, আসামিজ ফাৰ্মালৈ স্বাগতম জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আজি আমি আপোনালোকক দেখুৱাম এনে এজন উদ্যমী যুৱক যিজনে নিজৰ উচ্চ শিক্ষা গ্ৰহণ কৰি থকা উপৰিও সমান্তৰালভাৱে বিভিন্ন পশু আৰু মীন পালন কৰি নিজকে স্বাৱলম্বী কৰি তোলাৰ লগতে আন দহজনকো স্বাৱলম্বিতাৰ বাট দেখুৱাবলৈ সক্ষম হৈছে। তেওঁ এজন আদৰ্শ যুৱক হিচাপে পৰিচিত হৈছে। নমস্কাৰ দৰ্শকসকল, আজি নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজত উপস্থিত হৈছোঁহি। আজি আমি উপস্থিত আছোঁ মৰিগাঁও জিলাৰ মৈৰাবাৰী অঞ্চলত। আজি আপোনালোকক দেখুৱাবলৈ আহিছোঁ এজন এজন যুৱক যিয়ে নিজে পঢ়া শুনা কৰি আছে, লগতে বিভিন্ন ধৰণৰ ব্যক্তিগতভাৱে নিজৰ ফিচাৰী আৰু চৰাই পুহি নিজকে স্বাৱলম্বী কৰি আছে, নিজকে শিক্ষিত কৰি আছে। আজি আমি তেখেতক আপোনালোকক দেখুৱাবলৈ আহিছোঁ। এয়া আমাৰ লগত আছে এই যুৱকজন, তেখেতৰ পৰা আমি কিছু কথা জানিবলৈ আহিছোঁ। তোমাৰ নামটো ক'বাচোন। মোৰ নাম হৈছে মঈন হুদা, আৰু সব দৰ্শকক মোৰ ফালৰ পৰা নমস্কাৰ। আৰু মই বৰ্তমান ডিগ্ৰী ক্লিয়াৰ কৰি বিকম ক্লিয়াৰ কৰি এম কম কৰি আছোঁ, আৰু লগতে ফাৰ্মিঙো কৰি আছোঁ। আৰু মই ফিছাৰী প্লাছ অৰ্ণামেণ্টেল বাৰ্ড বজ্ৰিগাৰ, জাভা স্পেৰো, আৰু আপোনাৰ পোলট্ৰি যি আছে, টাৰ্কি আছে, গিনিফইল আছে, চিল্কি আছে, কাডকনাথ আৰু আপোনাৰ জাপানিজ কইল, এইকেইটা ব্ৰীড পোলট্ৰিৰ বিষয়ে এইকেইটা ব্ৰীড কৰি আছোঁ। আৰু ইহঁতক মই প্ৰডাকশ্যনো কৰাই আছোঁ, প্লাছ আপোনাৰ ইহঁতক পুহিও আছোঁ। আৰু ইয়াৰ পৰা মই বহুত ভাল এটা প্ৰফিট ল'বলৈ সক্ষম হৈছোঁ। তুমি এই যে বিভিন্ন ধৰণৰ কামবিলাক কৰি আছে, এইটো কিমান দিন হ'ল কৰাবিলাক? এইটো প্ৰায় মোৰ ক'ব গ'লে প্ৰথমত মই অৰ্ণামেণ্টেল বাৰ্ডছটো কৰিছিলোঁ। অৰ্ণামেণ্টেল বাৰ্ডটো কৰা মই প্ৰায় 4 বছৰমান হ'ল। আৰু যোনটো আপোনাৰ টাৰ্কি গিনিফইল আছে, ইহঁতৰ 2 বছৰ 2.5 বছৰমান ৰানিং চলি আছে আৰু। আৰু এই তোমাৰ এই ফিছাৰীটো কিমান দিন হ'ল কৰা? ফিছাৰীটো প্ৰায় আগৰ পৰাই আমাৰ ফিছাৰী আছে ক'ব গ'লে, কিন্তু মই মানে ডিগ্ৰী ক্লিয়াৰ কৰাৰ পিছত মই 4 বছৰমান হ'ল এতিয়া আপোনাৰ হেৰি কৰা, ফিছাৰী কৰা। এতিয়া তুমি পঢ়িও আছা ধৰা, আৰু ফিছাৰীও কৰি আছা, ইপিনে চৰাইও পঢ়ি আছা, তোমাৰ দুইটা কামত অসুবিধা হোৱা নাই নেকি? নাই নাই, সেনেকুৱা কোনো অসুবিধা নাই। যদি আপুনি ভাবে যে টাইম মেইনটেইনটো ভালকৈ কৰিব পাৰে, যদি বোলে আজিৰ দিনত এই পাবজি বা কিবাকিবি গেমত বহুত কিবা লাগি থাকে, সেই মোবাইলত লাগি নাথাকি যদি আপুনি এক্সট্ৰা টাইমটো যদি এইবিলাক কামত দিব পাৰে, আপুনি পঢ়া শুনাটো হ'ব, প্লাছ এক্সট্ৰা ইনকাম এটাও আহিব। তাৰমানে আপুনি তুমি পঢ়ি উঠাৰ পাছত যিখিনি তুমি আজৰি পোৱা সেইখিনি সময়ত এই কামবোৰ কৰি আছে? কামবিলাক কৰি থাকোঁ মই। ঠিক আছে, ভাল লাগিছে বাৰু। তেতিয়াহ'লে আপোনালোকে দেখিব পাইছে ভিডিঅ'টোত আমাৰ কাষতে আছে টাৰ্কি চৰাই। এই টাৰ্কি চৰাইৰ বিষয়ে আমি এখেতৰ পৰা জানিব বিচাৰিছোঁ, এই চৰাইটোৰ বিষয়ে অকণমান কোৱাচোন। এইটো আপোনাৰ যোনটো আছে টাৰ্কিটো, এইটো আপোনাৰ আমেৰিকান ৰয়েল টাৰ্কি বুলি কয়। আৰু ইয়াৰ যোনটো আপোনাৰ ভাল এটা ক'বলৈ গৈ ভাল গুণ এটা আছে, সেইটো হৈছে আপোনাৰ ইয়াৰ 70% ঘাঁহ খায় আৰু আপোনাৰ 30% আপোনাৰ দানা চানা খায়। আৰু ইয়াৰ যোনটো ৱেইট হয়, মেলটোৰ ৱেইট হয় আপোনাৰ মানে 6 মান্থ 7 মান্থত আপোনাৰ 8 কেজিৰ পৰা 10 কেজি, আৰু ইয়াতকৈ বেছি হ'লে মানে 12-14 কেজিলৈকে হয়। আৰু ফিমেল যোনটো আপোনাৰ সেইটো 7 কেজি 8 কেজিলৈকে থাকে ফিমেলটো। আৰু এই চৰাইবোৰ এতিয়া বিভিন্ন ধৰণৰ চৰাই তোমাৰ ইয়াত দেখিছোঁ, টাৰ্কি চৰাই আছে, তিতৰ চৰাই আছে, এই চৰাইবিলাকৰ কিবা বেমাৰ আজাৰ হোৱা দেখা যায় নেকি? বেমাৰ আজাৰ মানে কি, টাৰ্কিৰ বিশেষকৈ একো সেনেকুৱা বেমাৰ নহয়, কিন্তু যদি ইয়াক ব্ৰুডিঙত যদি ৰখা হয় একমাহলৈকে ইহঁতক কি কৰিব লাগে, আপোনাৰ ব্ৰুডিং কৰিব লাগে 36.5 ডিগ্ৰী চেণ্টিগ্ৰেডত ভালকৈ ব্ৰুডিং কৰিব লাগে। আৰু যদি ই সেই টাইম সময়ত যদি অকণমান টেম্পাৰেচাৰটো কম পায়, যদি ঠাণ্ডা পায়, তেনেহ'লে বিশেষকৈ সিহঁতক কৰাইজা লগাটো দেখা যায়, কৰাইজা আৰু চৰ্দি লগা দেখা যায়। আৰু সেইটো প্ৰব্লেম হ'লে আপোনাৰ টাৰ্কিটো মানে বেছিভাগ মৰ্টিলিটি হ'ব। আৰু যদি আপুনি হিটটো মেইনটেইন কৰে আৰু যোনটো আপোনাৰ প্ৰটিন আছে, টাৰ্কিৰ কিন্তু পোৱালি ডাঙৰ হ'বলৈ আপোনাৰ 28% প্ৰটিন লাগে। আৰু এনেই দানাত আপোনাৰ এই 23-24% আপোনাৰ প্ৰটিন থাকে। আৰু যোনটো আপোনাৰ কমিটো আছে প্ৰটিনৰ, সেইটো পূৰণ কৰিব হ'লে আপোনাৰ যোনটো কণী আছে, ব্ৰইলাৰ যোন পোলট্ৰি আছে, সেইটো বইল কৰি সিহঁতক দিব লাগে। আৰু এই টাৰ্কি চৰাইবিলাকৰ বৰ্তমান মাৰ্কেটত ইয়াৰ ভেলু কিমান, দাম চাম কিমান? এইটো টাৰ্কিৰ যোনটো আপোনাৰ পোৱালি আছে, পোৱালিটো আপোনাৰ ধৰক এই আমি নিজে প্ৰডাকশ্যন কৰোঁ, যদি সেইটো আপোনাৰ 150K চেল কৰোঁ পাৰ পিচ পোৱালি। আৰু যোনটো আপোনাৰ ডাঙৰ মাংসৰ কাৰণে বিক্ৰী কৰা হয়, সেইটো পাৰ কেজি 400K চেল কৰা হয় মাংসটো। এতিয়া আপোনাৰ পৰা বিভিন্ন ধৰণৰ মানুহে এনেকৈ চৰাই পোৱালিবিলাক নি থাকে? পোৱালিবিলাক নি আছে, সেইটো ফাৰ্মিঙো কৰি আছে আৰু যথেষ্ট লাভৱানো হৈ আছে। বন্ধুসকল, আমি এখেতৰ ফোন নম্বৰটো আপোনাৰ স্ক্ৰীনত দেখুৱাই দিছোঁ, আৰু এই নম্বৰটোত আপোনালোকে ফোন কৰি তেখেতৰ পৰা বিভিন্ন ধৰণৰ যিবিলাক চৰাই তেখেতে পুহিছে, এই চৰাইবিলাকৰ পোৱালি আপোনালোকে নিব পাৰিব, ফাৰ্মিং কৰিব পাৰিব। আৰু আমাৰ তলত স্ক্ৰীনতে নম্বৰটো আছে, এই নম্বৰত আপোনালোকে ফোন কৰি তেখেতক যোগাযোগ কৰিব পাৰিব।
আৰু যদি কোনোবাই বিচাৰে ডাঙৰ টার্কিটো তে হেতু এভেলেবল আছে আৰু হে টার্কিটো যদি কোনোবাই বিচাৰে যেন আমি ডাঙৰ টার্কি দুটা চাৰিটা পুহিম তে হেনেকে হলে আপুনি ডাঙৰ টার্কিটো হেতে কিনিব পাৰিব আমাৰ পৰা তাৰ ভালে লাগিলে তেতিয়া হলে তোমাৰ বিভিন্ন ধৰণৰ ফার্মিংৰ কথা জানিলো আমি এটা তোমাৰ ব্যক্তিগত বিষয়ে কিছুমান কথা শুনিছোঁ তোমাৰ এনে বৰ্তমান কিমান দিনখিনি পঢ়া শুনা কৰিলা বাৰু অঁ মই বিকম ক্লিয়াৰ হ'ল এম কম কৰি আছোঁ দিয়া আৰু বাকী এনেই ঘৰততো এই ফাৰ্মিং কৰি থাকোঁতে টাইমবিলাক গুচি যায় আৰু বাকী এনেই মই বিশেষকৈ এই ঘূৰি ফুৰি ভাল পাওঁ প্লাছ আপোনাৰ ইহঁতক দানা পানী ইহঁতক মানে দেখি এই সিহঁতৰ মানে যি এক্টিভিটিবিলাক আছে সেইবিলাক চাই মোৰ তাত ভাল লাগে খুব তে এইবিলাক কৰি মোৰ মানে সময়টো পাৰ হয় দেখিছে আপোনালোকে এই যুৱকজনে পঢ়া শুনা কৰি আছে লগতে মীন পালনো কৰি আছে এই ভিডিঅ'টো অলপ দীঘলীয়া হ'ব সেই গতিকে আমি দুটা পাৰ্টত কৰিব বিচাৰিছোঁ আজি আমি ভিডিঅ'টো আমি ইমানতে অন্ত কৰিম আজি ভিডিঅ'টোত আপোনালোকে দেখিলে মীন পালন তেখেতে কৰি কেনেদৰে নিজকে আৰ্থিকভাৱে লাভৱান কৰি আছে আমি তেখেতৰ অন্য কৰ্মবোৰ আমি দেখুৱাম আমাৰ পিছৰ ভিডিঅ'টোত আপোনালোকে দেখিব পাব তাত কেনেদৰে তেওঁ বিভিন্ন চৰাই পুহি নিজকে বহুখিনি আৰ্থিকভাৱে লাভৱান কৰি আছে আমাৰ এই ভিডিঅ'বোৰ আপোনালোকে চাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব আজিলৈ ইমানতে এই ভিডিঅ'টো সামৰণি দিছোঁ নেক্সট ভিডিঅ'ত আমি এই যুৱকজনৰে অন্য কামবোৰ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম ধন্যবাদ